আমাৰ চুটকি এয়া পুৰা কামত ব্যস্ত এফালে চাই দিয়া কামত লগাই থৈছোঁ তাইক মানে এইফালে আজি আমাৰ মিস্ত্ৰী আহিছে এই কৰিডৰটো আমাৰ মানে একেবাৰে মিহি প্লাষ্টাৰটো কৰা নাই আজি কৰিব এয়া পানী দি আছে আৰু পানী দি থাকোঁতে এইফালে চুটকিয়ে ফুলতো দি দিলে পানী দি আছে এয়া আৰু মিস্ত্ৰী এইফালে কাম লগাই আছে দেখাম বাৰু আপোনালোকক পাৰিছানে দিব এইফালে চোৱা হাঁহি এটা মাৰি দিয়া হুলি আমাৰ হুলি ওলাইছেনে দাঁত নোলায় আৰু আমাৰ হুলি স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ আৰু আশা কৰোঁ সকলো কুশলে আছে বৰ্তমান আমাৰ বৰ ভাল নহয় কাৰণ আমাৰ ডাঙৰ বৰ্তা ঢুকালে বৰত হৈ আছে আজি 8 দিন হ'ল ভিডিঅ' দিবই পৰা নাই মই মানে মনটোও ভাল নাই বৰ্তা ঢুকালে আজি বোলো ভাবিলোঁ ভিডিঅ' এটা আৰম্ভ কৰোঁ আৰু আমাৰ এইফালে চুটকিয়ে কামত লাগি আছে আৰু দেখাই থাকিম কি কৰোঁ কি নকৰোঁ আৰু আজি আমাৰ ঘৰলৈ মিস্ত্ৰী আহিব মানে কৰিডৰটোৰ প্লাষ্টাৰ হোৱা নাই মানে ঘৰৰ কাম বহুত বাকী আছে আজি অকণমান লগাম বুলি ভাবিছোঁ আৰু আহিব মিস্ত্ৰী এতিয়া পাপাই কিছুমান কাম কৰি আছে দেখাম বাৰু কৰিডৰটোত পুৰা পানী দিয়া হৈ গ'ল কৰিডৰটো প্লাষ্টাৰ কৰিব ৰং পেইণ্টটো আছে কৰিবলৈ সেইবোৰ পিছত কৰি থাকিম আৰু লাহে লাহে মানে পইচা পাতিও লাগিব যথেষ্ট যিমানখিনি পাৰোঁ কৰিবলৈ কৰিম আৰু বৰ্তাৰ ঘৰত মাহেকত হ'ব সকাম আমাৰ ঘৰত মানে 11 দিনতে হ'ব আমি শংকৰ সংঘৰ হয় আমাৰ ঘৰতো নিয়ম কৰিম আৰু দুজনমান ভকত মাতি আমাৰ ঘৰত শনিবাৰে হ'ব 11 দিন শুকুৰবাৰে দহা আজি হ'ল বুধবাৰ আজি অলপ কাম লগাই আছে তাকে দেখাম অলপ চাই থাকক ভিডিঅ'টো আপোনালোকে আৰু পাপাই এইফালে কিছুমান কাম কৰিলেই মানে গোঁসাই ঘৰৰ আগত এখন বাৰাণ্ডা দিব এইখন দৰকাৰ হৈ থাকে সেইটো কাৰণে একেবাৰে ফিক্সকৈ বনাইছে আৰু এয়া কালি টিং চিং আনিলে আৰু তলখন অকণমান মই মুচি থৈছোঁ মানে বেছি ডাঙৰকৈ নহয় আৰু লাগিয়ে থাকে এইফালে ডাঙৰকৈ দৰকাৰ হ'লে এইফালে দিব পৰাকৈ জেগাও আছে এইবিলাক জেগা আছে কিন্তু এইখিনিতে মানে এইখন অনবৰতে থাকিব সেইটো কাৰণে এয়া লগাই আছে আৰু এইফালে আমাৰ উৎপল দাদা গাড়ীত উঠি আছেহি গাড়ী চলাবা নি আৰু এইফালে আমাৰ মিস্ত্ৰী এজন আহিছে কাম লগাই আছে এইফালে চাই দিয়ক বাবাদা হাঁহি এটা মাৰি দিয়ক বালি চালি আছে এইফালে ধুনীয়াকৈ ফুলি আছে ফুলবোৰ চাই থাকক আগলৈ ভিডিঅ'টো দেখাই থাকিম আজিৰ দিনটো দুপৰীয়া হ'ল চাহ খালোঁ আৰু মিস্ত্ৰীসকলকো দিলোঁ মিস্ত্ৰীসকল মানে দুজনহে চাহ দিলোঁ চাহ খালে খায়ে আছে আৰু কাম কিমান আগবাঢ়িছে আপোনালোককো দেখুৱাওঁ তাৰপিছত বনাম ৰুটি আৰু বইলহে আৰু শুকান ৰুটি বনাম আৰু এনেকৈ মগু বুট দি এনেকৈ কিবাকিবি আলু এনেকৈ দি দালি এখন বনাম এনেকৈ আৰু মিস্ত্ৰীকো আজি তেনেকুৱাই দিব লাগিব কাৰণ ব্ৰত হৈ আছে আমাৰ আৰু বৰ্তা ইমান সোনকালে আমাক এৰি থৈ যাবগৈ বুলি ভবাই নাছিলোঁ তেখেতৰ কেঞ্চাৰ হৈছিলে কিন্তু বহুত কষ্ট পালে মানে বৰ্তাৰ ওচৰলৈ যেতিয়াই যাওঁ তেতিয়াই নকন্দাকৈ অহা নহয়েই কাৰণ মানে ইমানেই কষ্ট পালে ক'বলৈ মানে ভাষা নাই আৰু সেয়াই আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ বৰ্তাৰ আত্মাৰ সদ্গতি পাওক সেয়াই আৰু কাম কিমান আগবাঢ়িছে সেয়া দেখাই লওঁ এইফালে কাম লাগি আছে আৰু মই কৰিবলৈ লৈছোঁ এয়া জাতিলাও ঘেগেৰা মাহ আলু এয়া কাটিছোঁ এয়া অলপ জুলীয়া টাইপৰ বনাই দিম লগতে মগু বুট থাকিব
আৰু এফালে আটা মঠিবলৈ লৈছোঁ, সেয়া আনি থৈছোঁ। আৰু এইটো আধা খোলা পেকেট, এইটো খুলিম। এইখিনি মই এতিয়া ৰেডি কৰি লওঁ আৰু চাই থাকক ভিডিঅ'টো আপোনালোকে। এইখিনি ৰেডি কৰাখিনি নেদেখা আৰু বইলহে বনাম। কৰি লওঁ তেনেহ'লে। আজি সকলোবোৰ জুইতে কৰিবলগীয়া হৈছে, কাৰণ এইফালে পাকঘৰত সোমাব নোৱাৰি যে, আৰু সেইটো কাৰণে জুই পাকঘৰতে বনাই আছে মায়ে। মই এইফালে ৰুটি বেলি আছোঁ, মানে এইখিনি ৰেডি কৰি দিছোঁ আৰু মায়ে বনাই আছে। দালিটো পাতি থৈছে আৰু মই এয়া বেলি আছোঁ। মায়ে এতিয়া কৰিব আৰু ৰুটি। চাই থাকক আপোনালোকে ভিডিঅ'টো, আৰু কিমান কি পাৰোঁ দেখাবলৈ চেষ্টা কৰিম। পুনৰ স্বাগতম জনাইছোঁ। আজি নেক্সট ডে, কালি ভিডিঅ'টো আধৰুৱা হৈ থাকিলে, ভাবিলোঁ এতিয়া আকৌ আৰম্ভ কৰোঁ। আৰু এতিয়া মই পাকঘৰতে আছোঁ। এতিয়া মই অকণমান মিঠা কিবা এটা বনাওঁ বুলি ভাবিছোঁ, সেইটো কাৰণে ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ। পূৰা ঘটং ঘটং মাত আহি আছে। গোঁসাই ঘৰৰ আগত কাম হৈ আছে, সেয়া বাৰাণ্ডাখনৰ। আৰু কৰিডৰটো প্লাষ্টাৰ কৰি হৈ গ'ল। আজিয়ে মানে অহা যোৱা কৰিব পাৰিছোঁ আৰু কালি দিনটো নোসোমালোঁ। আৰু এতিয়া অহা যোৱা কৰি আছোঁ। আৰু এতিয়া মই গাখীৰ গৰম কৰি আছোঁ, ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰি লওঁ। ক্ষীৰ বনাম অকণমান, মিঠা ক্ষীৰটো খাব পাৰি ব্ৰতত, কাৰণ গাখীৰতহে বনাম আৰু। তেনেহ'লে ভিডিঅ'টো চাই থাকক আৰু মই ক্ষীৰটো বনাওঁ। এইফালে মই এয়া গাখীৰ গৰম কৰি আছোঁ, লগতে দি দিছোঁ দুখিলা তেজপাত আৰু ইলাচি দি দিছোঁ আৰু কাজু দি দিছোঁ। এয়া অকণমান গৰম হ'বলৈ দিলোঁ। আৰু এইফালে এয়া মই চাগুৰ ক্ষীৰ বনাম আজি। এয়া চাগুবিলাক অকণমান তিয়াই ধুই থৈছোঁ ধুনীয়াকৈ, মানে ইয়াত পাউডাৰটো লাগি থাকে যে, সেই পাউডাৰটো ধুনীয়াকৈ ধুই ল'লোঁ। আৰু এইখিনি এতিয়া ইয়াতে দি দিম। গাখীৰ এয়া 1 লিটাৰ নহয়, 1 লিটাৰলৈ অলপ কম আছে। আৰু চাগু মই ডাঙৰ কাপ এটাৰে 1 কাপ লৈছিলোঁ, চাহ খোৱা কাপ। এয়া এতিয়া ধুনীয়াকৈ সিজাই ল'ম। এইখিনি ধুনীয়াকৈ উতলি আছে এতিয়া। অলপ অলপ সিজিছে আৰু ডাঠ হৈ আহিবলৈ ধৰিছে, আৰু অলপ সিজাব লাগিব। ক্ষীৰ বনোৱাত মই একেবাৰে এক্সপাৰ্ট নহয়, বনাইছোঁ আৰু জাষ্ট। এইখিনি ধুনীয়াকৈ সিজি গ'ল। মই গৰু ঘি দিলোঁ অলপ আগতে, কিন্তু মই কেমেৰা অ'কে কৰিবলৈ থাকি গ'ল। ঘিউ দিয়াটো দেখাবলৈ নহ'ল আৰু এতিয়া এয়া 4 চামুচ চেনি লৈছোঁ ডাঙৰ চামুচেৰে। এতিয়া এয়া দি দিলোঁ ইয়াতে। মিঠাটো আপোনালোকে জোখ অনুসৰি দিব পাৰে। মই 4 চামুচ দিলোঁ ডাঙৰ চামুচেৰে। এতিয়া অকণমান লৰাই দিম আৰু গেছৰ জুইটো এতিয়া কমাই দিম। চেনিটো গলিলেই হ'ব মাত্ৰ। চাহ বাহিৰত খাবলৈ দিলোঁ। মিস্ত্ৰী আৰু পাপা আছে বাহিৰত, খাবলৈ দিলোঁ, মায়ে নিলে। আৰু মই এতিয়া খাবলৈ লৈছোঁ। এয়া ক্ষীৰ মই অলপহে লৈছোঁ, মানে ইমান ভোক নাই, বুট মগু খালোঁ যে। আৰু এতিয়া ক্ষীৰকণ খাই লওঁ আৰু ভিডিঅ'টোও সামৰণি মাৰোঁ, বহুত দীঘলীয়া হ'বগৈ নহ'লে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, আৰু সামৰণিও মাৰোঁ। কেনে পালে জনাবলৈ নাপাহৰিব। যদি নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। অন্য এটি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। আজিলৈ বাই বাই।